নমস্কাৰ দৰ্শকসকল আপোনালোক সকলোকে অমূল্যবাণীলৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোৰ বিষয় হৈছে ইচ্ছাপূৰণৰ এটা অতি সহজ উপায় আপোনালোকক জনাবলৈ লৈছোঁ উপায়টো যিমান সহজ সিমানেই কিন্তু শক্তিশালী উপায়টো কৰিবৰ বাবে আপোনাক লাগিব নীলা বা সেউজীয়া ৰিফিলৰ কলম বা পেন আৰু লগতে এটুকুৰা বগা কাগজৰ টুকুৰা উপায়টো যিকোনো বাৰে যিকোনো সময়তেই কৰিব পাৰিব গা নোধোৱাকৈও কৰিব পাৰিব আপুনি মাত্ৰ কাগজখনৰ ওপৰফালে লিখিব হৰে কৃষ্ণ আৰু তাৰ তলতেই এই বিশেষ সংখ্যাটো লিখিব সংখ্যাটো হৈছে ওৱান ওৱান ছেভেন ছিক্স আৰু তাৰ তলতেই আপুনি আপোনাৰ মনৰ ইচ্ছাটো বৰ্তমান কালত লিখিব বা হ'ব বুলি লিখিব যেনে মই তিনি মাহৰ ভিতৰতেই এটা চাকৰি পামেই এনেকৈ আপুনি নিশ্চিত ৰূপত পোৱা হিচাপে লিখিব লিখাৰ পিছত এই কাগজৰ টুকুৰাটো আপুনি আপোনাৰ ঘৰৰ ভিতৰৰ দক্ষিণ পশ্চিমৰ ৱালত লগাই দিব যদি কোণীয়াকৈ পাৰে লগাব নহ'লে আপুনি যিকোনো প্ৰকাৰে দক্ষিণ পশ্চিম দিশত কোণৰ ফালে ৰাখি দিব আনে নেদেখাকৈ ৰাখিব কাগজখন আৰু আপুনি যাতে সদায় দেখা পায় আৰু সদায় যাতে আপুনি এবাৰ হ'লেও চাই ক'ব পাৰে যে মই চাকৰিটো নিশ্চয় পামেই তিনি মাহৰ ভিতৰত এনেকৈ আপুনি ইচ্ছাটো ক'ব আৰু এই কাগজৰ টুকুৰাটো থৈ দিব আনে নেদেখাকৈ আপুনি যিমান দিনৰ কথা ক'ব সিমান দিনৰ ভিতৰতেই আপুনি দেখিবলৈ পাব আপোনাৰ ইচ্ছাটো পূৰ্ণ হৈছে আৰু যদিহে পূৰ্ণ নহয় আপুনি ধৈৰ্য ধৰিব নিশ্চয় পূৰ্ণ হ'ব আৰু যিকোনো ইচ্ছাৰ ক্ষেত্ৰতেই আপুনি এই উপায়টো কৰিব পাৰিব ইচ্ছাটো পূৰ্ণ হোৱাৰ পিছত কাগজখন আপুনি মাটিত পুতি দিব বা বৈ থকা পানীত দি দিব দৰ্শকসকল আজিৰ ভিডিঅ'ৰ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ